এক মিনিট কিহৰ ইমান দৌৰাদৌৰি, স্ক্ৰল নকৰিব, ৰব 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 ৰব, ভিডিঅ'টো দেখাৰ লগে লগে একদম স্ক্ৰল কৰিবলৈ আৰম্ভ কৰি দিয়ে। দেখোন স্ক্ৰল নকৰিব, ইমান দৌৰাদৌৰি নহয়, জীৱনটো ইমান সৰুও নহয় যিমান সৰু বুলি আপুনি ভাবিছে, জীৱনটো ইমান চুটিও নহয় যিমান চুটি বুলি আপুনি ভাবিছে। এবাৰ বলিউডৰ জনপ্ৰিয় অভিনেতা, কেৱল বলিউডৰে নহয় তেওঁ হলিউডৰ জনপ্ৰিয় অভিনেতা আছিল ইৰফান খানক যেতিয়া প্ৰশ্ন সোধা হৈছিল জীৱন সন্দৰ্ভত, তেওঁ এটা উত্তৰ দিছিল, জীৱনটো ইমান চুটি বা জীৱনটো ইমান সৰু নহয়, মাত্ৰ আমি যেতিয়া জীয়াবলৈ শিকোঁ বা যেতিয়া জীয়াবলৈ আৰম্ভ কৰোঁ সেয়া বহু দেৰি হৈ যায়, আৰু যেতিয়া বুজোঁ তেতিয়া আমাৰ উভতি যোৱাৰ সময়ে হৈ যায়। গতিকে জীৱনটো ইমান চুটিও নহয় যিমান চুটি বুলি আপুনি ইমান দিনে ভাবি আহিছে। আপুনি যদি জীয়াব এতিয়াৰ পৰা আৰম্ভ কৰে, যদি ভালদৰে জীয়াব আৰম্ভ কৰে, যদি গঠনমূলকভাৱে জীয়াব আৰম্ভ কৰে, জীৱনটো সঁচাই বৰ ধুনীয়া, জীৱনটো সঁচাই বহু দীঘলীয়া।